नमस्कार এই মুহূৰ্তত আহি পৰিছে ৰাজ্যবাসীৰ কাৰণে ৰাতিপুৱাৰ কেতেমান বিগ ব্ৰেকিং নিউজ আজি 24 নৱেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰতিদিনে এনে ধৰণৰ খবৰ সাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ এবাৰ কিখুৰ আধাৰ কাৰ্ডক লৈ এটা জৰুৰী খবৰ আহি পৰিছে শিশুর আধার কার্ডক লৈ কি জরুরি খবর আহি পড়ছে তার তথ্য জানাইছো এম এস লাইভর দর্শক সকল আধার কার্ডর গড়াকি লৈ অতিকৈ জরুরি খবর আহি পড়ছে ইউ আই ডি এ আই তরফর পৰা জারি করা হয়েছে এই নতুন নির্দেশনা শিশুর আধার কার্ড সন্দর্ভত ইউ আই ডি এ আই গাইডলাইন জারি করা হয়েছে 5 বছৰৰ পৰা 15 বছৰৰ শিশু কিশোৰীৰ আধার সন্দর্ভত নতুন নির্দেশনা আহি পড়ছে 5ৰ পৰা 15 বছৰ শিশু কিশোৰীৰ আধাৰৰ বায়োমেট্রিক তথ্য আপডেট কৰাটো বাধ্যতামূলক বুলি কোৱা হৈছে বিগ ব্ৰেকিং জনাইছো 5ৰ পৰা 15 বছৰ শিশু কিশোৰীৰ আধাৰৰ বায়োমেট্রিক তথ্য আপডেট কৰাটো বাধ্যতামূলক বুলি কোৱা হৈছে সম্পূৰ্ণ বিনামূলীয়াকৈ বায়োমেট্রিক তথ্য আপডেট কৰিব পাৰিব আপুনি বায়োমেট্রিক তথ্য আপডেট কৰাৰ পাছতো সলনি নহয় আধাৰ কাৰ্ডৰ নম্বৰ অতিকে জৰুৰী খবৰ শিশুৰ আধাৰ কাৰ্ড সন্দৰ্ভত ইউ আই ডি আইৰ তৰফৰ পৰা নতুন গাইডলাইন জাৰি কৰা হৈছে 5ৰ পৰা 15 বছৰৰ শিশু কিশোৰীৰ আধাৰ কাৰ্ড সন্দৰ্ভত নতুন নিৰ্দেশনা কিয়নো 5ৰ পৰা 15 বছৰৰ শিশু কিশোৰীৰ আধাৰৰ বায়োমেট্ৰিক তথ্য আপডেট কৰাটো বাধ্যতামূলক বুলি কোৱা হৈছে আৰু সম্পূৰ্ণ বিনামূলীয়াকৈ আপোনালোকে বায়োমেট্ৰিক তথ্য আপডেট কৰিব পাৰিব পৰৱৰ্তী ডাঙৰ খবৰটো হৈছে অতিকে ভয়ংকৰ নাও দুৰ্ঘটনা সংঘটিত হৈছে গৰৈমাৰী আলিকাখ পাৰঘাটত ব্ৰহ্মপুত্ৰ নদীত সংঘটিত হৈছে সেই ভয়ংকৰ নাও দুৰ্ঘটনা নাৱৰতলী ফুটি যোৱাৰ বাবে এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে বুঢ়ীমাৰী চৰাৰ পৰা গৰৈমাৰী অভিমুখী আছিল সেই নাওখন আৰু নাওখনত 22টা গৰু আৰু কেইবাজনো লোক আছিল বুলি জানিব পৰা গৈছে আৰু হঠাৎ দুৰ্ঘটনাত পতিত হৈছে নাওখন বৰ্তমানলৈকে কোনো যাত্ৰী হতাহত হোৱাৰ তথ্য পোহৰলৈ অহা নাই উদ্ধাৰ কৰা হৈছে দুৰ্ঘটনাগ্ৰস্ত নাওখন বৰ্তমানলৈকে চিনাক্ত হোৱা নাই নাওখনৰ গৰাকী পৰৱৰ্তী ডাঙৰ খবৰটো হৈছে বলিউডৰ প্ৰবীণ অভিনেতা বিক্ৰম গোখলেৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে বলিউডৰ বহুতো হিট ছবিত অভিনয় কৰা প্ৰবীণ অভিনেতা বিক্ৰম গোখলেৰ অৱস্থা সংকটজনক প্ৰবীণ অভিনেতাজনৰ স্বাস্থ্যৰ অৱনতি হোৱাৰ পিছত পুনেৰ এখন চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে অভিনেতাজন অগ্নিপথ আমদিল দে সুকে সামন আৰু ভুল বুলাইয়াৰ দৰে ব্লকবাষ্টাৰ ছবিত অভিনয় কৰিছিল জানিব পৰা মতে অভিনেতাজন যোৱা 15 দিন ধৰি পুনেৰ দিননাথ মংগেশকাৰ চিকিৎসালয়ত ভৰ্তি হৈ আছে কিন্তু তেওঁৰ অৱস্থা এতিয়া সংকটজনক হৈ আছে তথ্য অনুসৰি বিক্ৰমৰ স্বাস্থ্যৰ কোনো উন্নতি হোৱা নাই আনকি এই সময়তো তেওঁৰ অৱস্থা সংকটজনক হৈ আছে আৰু অভিনেতাজনৰ বিষয়ে চিকিৎসকসকলৰ পৰা কোনো সঁহাৰি পোৱা নাই বুলি জানিব পৰা গৈছে এনে পৰিস্থিতিত অভিনেতাজনৰ পৰিয়ালৰ লোকসকল যথেষ্ট বিচলিত হৈ আছে অৱশ্যে তেওঁৰ পৰিয়ালৰ পৰাও কোনো আনুষ্ঠানিক বিবৃতি পোৱা হোৱা নাই পৰৱৰ্তী ডাঙৰ খবৰটো হৈছে গহপুৰত এক শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হৈছে যাৰ ফলত তিতাতে 2জন শিক্ষক অগ্নিহত হৈছে গহপুৰত এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে গহপুৰৰ খুলেঙীৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এখন ট্ৰাক আৰু হুণ্ডাই i20 বাহনৰ মুখামুখি সংঘৰ্ষ হৈছে দুৰ্ঘটনাটোৰ ফলত i20খনৰ চালকৰ আসনত থকা দেৱজিৎ কাকতি আৰু দেৱজিৎ শৰ্মা তিতাতে নিহত হৈছে আনহাতে পিছৰ আসনত থকা আন তিনিজন গুৰুতৰভাৱে আহত হৈছে উল্লেখযোগ্য যে নিহত 2জনে শিক্ষক আছিল জানিব পৰা মতে গহপুৰ নগৰৰ শিক্ষা বিভাগৰ কাৰ্যালয়ৰ পৰা বিদ্যালয়ৰ কাম কৰি ঘৰলৈ উভতি অহাৰ পথতে সেই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে দুৰ্ঘটনাত পতিত ট্ৰাকখনৰ নম্বৰ হৈছে AS01FC4400 আৰু i20খনৰ নম্বৰ হৈছে AS12X9233